নমস্কার, দ্য লাষ্ট লেছন চ্যাপ্টাৰটোৰ অন্য এটা বিদ্যালয় আপোনাক সকলোকে পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছোঁ। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে এক্সাম গেট এছামিজ ইউটিউব চেনেল। যিসকল ছাত্ৰ ছাত্ৰীয়ে আগন্তুক 2023 বৰ্ষত উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বাৰ্ষিকৰ চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব, সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে আজিৰ এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ। আজিৰ এই ভিডিঅ'টোত থাকিব ইংৰাজী ছাবজেক্টৰ দ্য লাষ্ট লেছন। আজিৰ ভিডিঅ'টো হ'ব পাৰ্ট টু। পাৰ্ট ওৱান ইতিমধ্যে মই ভিডিঅ' বনাইছোঁ, যিসকলে চোৱা নাই এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাত গৈ চাব পাৰিব। আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'টো দিয়া হৈ আছে ৰিড দ্য ফলোয়িং পেজেছ এণ্ড এনচাৰ দ্য কুৱেশ্যনছ গিভেন বিলো ইট। তলত দিয়া পেৰাগ্ৰাফখিনি পঢ়িব দিছে আৰু এই পেৰাগ্ৰাফখিনিৰ পৰা কিছুমান প্ৰশ্ন থাকিব আৰু সেই প্ৰশ্নখিনিৰ সমাধান কৰিব দিছে। যিখিনি প্ৰশ্ন মই অতি সহজভাৱে আজিৰ এই ভিডিঅ'টোত বুজাই দিবলৈ চেষ্টা কৰিম। ইয়াত পেৰাগ্ৰাফ তুলি দিয়া হৈছে, ইয়াত কি কোৱা হৈছে, ইউজুৱেলি ৱেন স্কুল বিগেন, সাধাৰণতে যেতিয়া স্কুল আৰম্ভ হৈছিলে, দে আৰ ডট ডট বুলি দিয়া দিছোঁ মই। গোটেইখিনি পেৰাগ্ৰাফ লিখিলে এই বৰ্ডত জেগা নাথাকিব, গতিকে মই ডট ডট দিছোঁ। আৰু ইয়াত ইয়াছ কুইট কুৱাইট এছ ছানডে মৰ্ণিং, আকৌ থ্ৰ' দ্য উইণ্ড' ডট ডট দি পেলাই একেবাৰে লাষ্টলৈকে যিখিনি পেৰাগ্ৰাফ ইয়াত কভাৰ হৈছে প্ৰশ্নখিনিৰ কাৰণে, হাউ ফ্ৰাইটেন আই ৱাজ, মানে আৰম্ভ হৈছে পেজটো ক'ৰ পৰা, ইউজুৱেলি ৱেন স্কুল বিগেন, ইয়াৰ পৰা আৰম্ভ কৰি লাষ্টত কি দিয়া হৈছে, হাউ ফ্ৰাইটেন আই ৱাজ, এইখিনিলৈকে এইখিনি পেৰাগ্ৰাফৰ পৰা কিছুমান প্ৰশ্ন থাকিব, যিখিনি প্ৰশ্ন আজিৰ ভিডিঅ'টোত আলোচনা কৰি আছোঁ। ইয়াত এক নম্বৰ প্ৰশ্ন আছে, হোৱাট নইজ কুড বি হাৰ্ড ইউজুৱেলি ৱেন দ্য স্কুল বিগেন, যেতিয়া স্কুল আৰম্ভ হৈছিলে কেনেধৰণৰ শব্দ শুনা পোৱা গৈছিলে। পিছৰ প্ৰশ্নটো হ'ল, হাউ ডিড দ্য স্পীকাৰ ট্ৰাই টু গেট টু হিজ ডেস্ক, সেই বক্তাজনে স্পীকাৰজনে কেনেদৰে তেওঁ বেঞ্চ বা ডেস্কলৈ যাবলৈ বিচাৰিছিলে। স্পীকাৰ কাৰ কথা কোৱা হৈছে এই পেৰাগ্ৰাফটোত, স্পীকাৰ বা বক্তাজন হ'ল লিটিল ফ্ৰান্স। লিটিল ফ্ৰান্সে কেনেদৰে তেওঁৰ ডেস্কলৈ যাব বিচাৰিছিলে এই কাৰণে সেইটোৰ ওপৰত কুৱেশ্যন সুধিছে, হাউ ডিড দ্য স্পীকাৰ ট্ৰাই টু গেট টু হিজ ডেস্ক। চি নম্বৰত আছে, হাউ ৱাজ দ্য এটমছফিয়াৰ ডেট ডে, আৰু সেই দিনাখন সেই স্কুলখনৰ পৰিৱেশ কেনেকুৱা আছিলে তাৰ ওপৰত প্ৰশ্ন সুধিছে। হোৱাট ডিড দ্য স্পীকাৰ চি থ্ৰ' দ্য উইণ্ড', আৰু সেই স্পীকাৰ বা বক্তাজনে খিৰিকীৰে কি দেখিছিলে। ই নম্বৰত আছে, গিভ দ্য নাউন ফৰ্ম অফ আণ্ডাৰষ্টেণ্ড, আৰু নাউনত কি হ'ব আণ্ডাৰষ্টেণ্ড, এই এ বি চি ডি ই এই প্ৰশ্নখিনি, পাঁচটা প্ৰশ্ন আছে আৰু এই প্ৰশ্নখিনিৰ মই অতি সহজভাৱে বুজাই দিবলৈ চেষ্টা কৰি আছোঁ। আৰু ইয়াৰে এক নম্বৰ প্ৰশ্নটো আছিলে, হোৱাট নইজ কুড বি হাৰ্ড ইউজুৱেলি ৱেন স্কুল বিগেন, কেনেধৰণৰ শব্দ স্কুল যেতিয়া আৰম্ভ হৈছিলে শুনা গৈছিলে। ইউজুৱেলি ৱেন দ্য স্কুল বিগেন, সাধাৰণতে যেতিয়া স্কুল আৰম্ভ হৈছিলে, দেয়াৰ কুড বি হাৰ্ড এ গ্ৰেট বাচল আউট ইন দ্য ষ্ট্ৰীট, এইটো কিছুমানে হয়তো উচ্চাৰণ কৰিব পাৰে বাষ্টল, বি ইউ এছ টি এল ই, বাষ্টল, বাষ্টল নহ'ব বাচল আউট ইন দ্য ষ্ট্ৰীট। তাত পিছত কি আছে, দ্য অ'পেনিং এণ্ড ক্লজিং অফ ডেস্ক, ইয়াত কি হৈ কি কোৱা হৈছে, সাধাৰণতে যেতিয়া স্কুল আৰম্ভ হৈছিলে এটা খুবেই হুলস্থুলৰ শব্দ ৰাস্তাৰ পৰা শুনা গৈছিলে। ইয়াৰে দ্য অ'পেনিং এণ্ড ক্লজিং অফ ডেস্ক আৰু বেঞ্চৰ যিবিলাক শব্দ, সেইবিলাক শব্দ শুনা গৈছিলে। লেছনছ ৰিপিটেড লাউডলি ইন দি ইউনিচন এণ্ড দ্য ইউনিচন, আৰু একে সুৰত যিবিলাক লেছন ছাত্ৰ ছাত্ৰীয়ে পঢ়ি আছিলে সেই লাউডলি খুব উচ্চ শব্দত সেই শব্দবিলাক ৰাস্তাৰ পৰা শুনা গৈছিলে। দ্য টিচাৰ গ্ৰেট ৰুলাৰ ৰেপিং, আৰু শিক্ষকৰ যি ডাঙৰ বেটডালৰ শব্দ শুনা গৈছিলে। ৱান দ্য টেবুল ক্ৰিয়েটেড দ্য নইজ, মানে টিচাৰৰ যিডাল বেট আছিলে, বেটডাল টেবিলত শব্দ কৰে নহয়, সেই শব্দবিলাক ৰাস্তাৰ পৰা শুনা গৈছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হাউ ডিড দ্য স্পীকাৰ ট্ৰাই টু গেট টু হিজ ডেস্ক, তেওঁৰ বেঞ্চ বা ডেস্কলৈ কেনেদৰে যাব বিচাৰিছিলে। দ্য স্পীকাৰ ট্ৰাই টু গেট টু হিজ ডেস্ক কোৱাইটলি উইদাউট বিং চিন বাই আদাৰ্ছ, শান্তভাৱে কোনেও নেদেখাকৈ তেওঁৰ নিজৰ জেগাত যাবলৈ বিচাৰিছিলে। চি নম্বৰ হ'ল, হাউ ৱাজ দ্য এটমছফিয়াৰ ডেট ডে, আৰু সেই দিনাখনৰ পৰিৱেশটো কেনেকুৱা আছিলে। দ্য এটমছফিয়াৰ ৱাজ এজ কোৱাইট এজ ছানডে মৰ্ণিং, দেওবাৰৰ দিনাখন স্কুলত যেনেকুৱা এটা পৰিৱেশ বিৰাজ কৰে, ঠিক তেনেকুৱা পৰিৱেশ সেইদিনাখন তাত দেখা পোৱা গৈছিলে। আৰু ইয়াৰ পাছৰ প্ৰশ্নটো আছিলে, হোৱাট ডিড
হোয়াট ইজ দ্য স্পিকার দিয়াটা হব, হোয়াট ইজ দ্য স্পিকার সি থ্রু দ্য উইন্ডো, আর খিৰিকীৰে বক্তাজনে কি দেখিছিলে, থ্রু দ্য উইন্ডো দ্য স্পিকার শো হিজ ক্লাসমেটস, খিৰিকীৰে কি দেখিছিলে, তেওঁ সহপাঠীবিলাক অলরেডি ইন দেয়ার প্লেসেস, আর সহপাঠী যা ক্লাসমেট আসে সেই ক্লাসমেট সকল অলরেডি জায়গাত বহি আসে, এন্ড এম হেমেল ওয়াকিং আপ এন্ড ডাউন উইথ হিজ গ্রেট রুলার আন্ডার হিজ আর্ম, আর কি করেছিলে এম হেমেলে ইফালের সিফালে খোজকাড়ি আসে, আর আর্মত বাহুর তলত তার বেতডাল আসে বেতডাল থা আসে হল। ইয়ার পাছত প্রশ্নটা হল গিভ দ্য নাউন ফর্ম অফ আন্ডারস্ট্যান্ড, আন্ডারস্ট্যান্ড শব্দটির নাউন ফর্ম কি, ইয়ার নাউন ফর্মটা হল আন্ডারস্ট্যান্ডিং, আন্ডারস্ট্যান্ড শব্দর আই এন জি লগালে সেটা নাউন ফর্ম হয়ে যায়। গতি আজিল ইমানেই, পরবর্তী ভিডিওত মানে পুনের লগ পাম, ধন্যবাদ।